না আমি দেউতা নহলে ফোন করব বলে পিছত এটা বজা আগে আগে দেউতা ফোন করব এটা বজা না নাম দেন যাবে ঘর আজি আজকালি মই একদম দেউতার কথা মতো চলো বাকি সব ভাল লাগিল বড় ধুনিয়া ইটস বিউটিফুল সব মানুহ সব ল'ৰা ছোৱালী সব যিমান মানুহ আছে সব মই প্ৰথম আহিছোঁ চাগে ইয়াত ওচৰে পাজৰে আহিছোঁ কিন্তু ইয়াত অহা নাছিলোঁ বাট আৰু চিনাকি কেইবাজনো আছে মোৰ ইয়াত ইয়াত আপোনালোকৰ ইয়াতে কাম কৰি আছে আপোনালোকৰ কাৰণে চ' সকলোকে ধন্যবাদ জনাইছোঁ মৰম জনাইছোঁ শেষ গান শেষ বিহু গাই আজিলৈকে জনাইছোঁ থেংক ইউ শিৰিৰ পৰা জিন্দাবাদ জুবিন দা আমি এই মুহূৰ্তত ঘোষণা কৰিম আমাৰ ষ্টেজৰ কাষত যিখিনি মানুহ আছে অলপ বহি দিয়ক পিছৰ মানুহজনে অসুবিধা পাইছে অলপ বহি দিয়ক ষ্টেজৰ কাষত আৰু সেইখিনিৰ পৰা জুবিন দা জিন্দাবাদ কোনটো চাই দিব হ'ব ইয়াৰ পৰা ভালকৈ নেদেখি নহয় বৰ হ'ব সেইটোক আপোনালোকে নাহৰ দিছে নাহৰ দিবলৈ শেষ কৈছো আজি অনুষ্ঠান I'm sorry.